Hello everyone, welcome back to my YouTube channel. More channel or another video, I'm not going to talk about আৰু আসলে জি কুছটোলে আজি ভিডিওটো আৰম্ভ কৰিব লগা হল মানে মই ভিডিওটো ষ্টাৰ্ট কৰিব লৈছিল তাই হৈ থাকোতে কিন্তু তাই হাৰ পাই গল অকণমান কুছট লৈ দিছো নহলে মনটো বেয়া কৰিব আৰু ভিডিওটো ষ্টাৰ্ট কৰো বুলি ভাবুতে যদি ষ্টাৰ্ট নকৰো এতিয়া আকৌ দুদিনলে ৰৈ যায় হেতু কাৰণে আপোনালোকে জিউক যেটো সাবলে বিচাৰি থাকে কটিকে জিউক লৈ লৈ আজি ভিডিওটো আৰম্ভ কৰিছো আৰু আজি ভিডিওটো আসলেতে এটা এটা টপিকতে সম্পূৰ্ণ ভিডিওটো নহয় আজি বহুত কিটা মোৰ আগৰ কিটামান ক্লিপ লক খাই খাই মুঠতে বহুত কিটা ভিডিওৰ অংশ লগত মানে মিলাই মেলি এটা সম্পূৰ্ণ ভিডিও হ'ব গতিকে আজিৰ ভিডিওটো অকণমান দীঘলীয়া হ'ব পাৰে এতিয়ালৈকে মই ক'ব পৰা নাই এডিটিঙতে গম পাম কিন্তু যিমানখিনি মই অংশ লগ লগাম বুলি ভাবিছোঁ অকণমান দীঘলীয়া হ'ব নিচিনাই লাগিছে তাতে আপোনালোকৰ বহুত কেইটা প্ৰশ্ন উত্তৰো থাকিব ভিডিঅ'টোত আৰু আপোনালোকে কিবাকিবি মোক মোৰ পৰা জানিব যি বিচাৰে সেইবিলাকো মই আপোনালোকক ক'ম এইটো ভিডিঅ'তে আৰু মই আপোনালোকক মাজে মাজে দেখাই থাকোঁ যে শ্বৰ্টছত যে পথাৰৰ কাৰণে এইটো কৰিছে সেইটো কৰিছে কিন্তু পথাৰলৈ যোৱাহে দেখুওৱা হোৱা নাছিলে গতিকে সেইদিনা মই পথাৰলৈ গ'লোঁ এতিয়াতো বাৰু বহুত ঠাণ্ডা পৰিছে দেখিছে পূৰা গৰম কাপোৰ লৈ আছোঁ সেইদিনাখন গ'লোঁ পথাৰলৈ আৰু পথাৰত কি কি কৰিলোঁ সেয়াও আপোনালোকৰ কাৰণে মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে কিন্তু মই গৈ পিনে অকণমান ধান দায়ো চালোঁ নহ'লে আকৌ আপোনালোকে ক'ব নহয় পথাৰলৈ অকল ভিডিঅ' বনাবলৈহে গ'ল নেকি একো কাম নকৰিলে গতিকে ভিডিঅ' বনালোঁ অকণমান কাটিও চালোঁ কিন্তু কাটিব ইমান নাজানো দেই সেইটো মানে ধান দাব নাজানো সেইটো মানে আপোনালোকে জাজ নকৰিব নাজানিলেও ভাল লাগে পথাৰৰ কিবা পৰিৱেশটো ভাল লাগে তাত গৈ নকৰা কাম কিছুমান কৰিবলৈ পালে আমাৰ ভালেই লাগে দিয়কচোন গতিকে সেয়াই আৰু তেনেকুৱা অংশ কেইটামানো আছে গতিকে বহুতকেইটা অংশ লগ হ'বলৈ গৈ আছে আজিৰ ভিডিঅ'টোত ভিডিঅ'টো শেষৰলৈকে চাব ব'লক ব'লক বুলি কোৱা যিও ব'লক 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 আমাৰ লগত ভিডিঅ' এটা ব'লক আচলতে সিদিনা পথাৰলৈ যাওঁতে দুপৰীয়া ভাত পানী খাই আজৰি হৈহে গৈছিলোঁ আমি আৰু এইফালে আধা ছাঁ পৰিলেই আৰু সেইফালে দূৰত আমাৰ মনীষাই ধান কাটি আছে মই তাইক জুম কৰি দেখাই দিছোঁ বাৰু হাই ক'বলৈ কৈছিলোঁ এজনী বুজিয়ে পোৱা নাছিলে পিছত বুজি পালে আৰু তাই হাই দি দিছে আপোনালোকক দেই মনীষাই তাৰপাছত পথাৰৰ আচলতে মই মোৰ য'ত ঘৰ হয় টিংখঙত তাত মোৰ ওচৰত ইমান পথাৰ নাই মই বাগান এৰিয়াহে হয় আপোনালোকক দেখুৱাওঁ এই ঘৰত গ'লেও পৰিৱেশটো গতিকে মোৰ পথাৰ খুব ভাল লাগে আমাৰ পথাৰ বহুত দূৰত আছে তাত আৰু নিজৰ পথাৰখনলৈ যাবলৈ বহুত দূৰ হয় সেইকাৰণে আমাৰ তাতে আধি খেতিয়ে দিয়া হয় বাৰু ইয়াতে ঘৰতে কৰা হয় আৰু ইয়াত চব ঘৰৰ পৰা এইখন পথাৰ ঘৰৰ ওচৰতে হয় মই আপোনালোকক দেখুৱাম ৰ'ব কোনটো ঘৰ সেইটো আমাৰ ঘৰ আৰু ঘৰৰ সন্মুখৰ পথাৰখনতে আজি দাই আছে সেইটো কাৰণে সন্মুখৰ পথাৰৰ কাৰণে আচলতে জিও ককাকৰ ওচৰত থৈ আমি আহিব পাৰিলোঁ আৰু মায়ে অকণমান ধান দালে তাৰপিছত মই আপোনালোকক কৈছিলোঁ নহয় যে মই আপোনালোকৰ কাৰণে ময়ো অকণমান ধান দোৱা ক্লিপ এটাও লৈ আহিছোঁ বুলি মই ধান দাব নাজানো সেইটো আপোনালোকে জাজ নকৰিব কাৰণ যিটো বস্তু কৰিয়ে পোৱা নাই সৰুৰ পৰা সেইটো বস্তু ইমান জনা নাযায় তথাপি এটা হাবিয়াস থাকে কিবা এটা নকৰা কাম এটা কৰিছোঁ আৰু সেইটো কাৰণে কৰি চালোঁ আৰু ভিডিঅ' এটা ক্লিপ লৈ আহিছোঁ যাতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব পাৰোঁ কটাটো বাৰু একেবাৰে হোৱা নাই কিন্তু তথাপি লক্ষ্মী অকণমান নিজ হাতেৰে কাটি ঘৰলৈ আনিবলৈও মন যায় নহয় গতিকে এয়া অকণমান কাটি মেলি আপোনালোকক দেখুৱাইছোঁ ময়ো নিজৰ নতুন এক্সপিৰিয়েঞ্চ এটা কৰিছোঁ অৱশ্যে যোৱা বছৰো মই এনেকৈ কাটিবলৈ চেষ্টা কৰিছিলোঁ আৰু কিন্তু ক'তনো আৰু ইমান পাৰ্ফেক্টকেতো নহয়েই যিটো বস্তু কৰা নাযায় সদায় গতিকে ইমান অভ্যাসো নাই কাৰণে ইমান ভালকৈ নাজানোৱেই বাৰু এনেকৈ অকণমান অকণমান কাটিলোঁ আৰু হাতখন খুব খজুৱালে আহি মিঠাতেল দি একেবাৰে হাত ধুব মানে ধুই মেলি মিঠাতেল লগাব লগা হৈছে আপোনালোকে মোক সুধিছিলে যে জিউৰ আপোনালোকে মোক আচলতে কমেণ্টত লিখিছিলে যে জিউৰ ৰুটিন শ্বেয়াৰ কৰিবলৈ জিউৰ কাৰণে একচুৱেলি মানে পাৰফেক্ট এটা ৰুটিন শ্বেয়াৰ কৰিবৰ কাৰণে মোৰ অকণমান দিগদাৰ হয় কাৰণ সিহঁতে সৰু হৈ আছে সিহঁতৰ তেনেকুৱা একো টাইমিং নাথাকে যে এইটো টাইমতে উঠে এনেকৈ এইটো টাইমতে মই খুৱাব পাৰোঁ তেনেকুৱা একো নাথাকে কিন্তু মই তাইক ৰাতিপুৱাৰ পৰা কেনেকৈ মানে আচলতে কি হয় ইহঁতৰ সময়ে সময়ে বস্তুবিলাক চেঞ্জ হৈ হৈ গৈ আছে মই জিউক জন্মৰ পৰা এতিয়ালৈকে মানে বহুতখিনি চেঞ্জেছ পাই গৈছোঁ তাই প্ৰথম এমাহত কিছুমান কাৰবাৰবিলাক অলপ বেলেগ আছিলে সেইটো টাইমত তাইক মই বেলেগ ধৰণে ট্ৰিট কৰিছিলোঁ এতিয়া বেলেগ ধৰণে তাইক আকৌ মই ঠিক কৰিব লগা হয় গতিকে তেনেকৈ বস্তুবিলাক চেঞ্জ হৈ হৈ আহি আছে আৰু এতিয়া মই আপোনালোকৰ ওচৰত যিটো শ্বেয়াৰ কৰিবলৈ গৈছোঁ সেইটো হৈছে এইকেইদিনৰ জিউৰ
ৰুটিন বুলি ক'ব পাৰি, আকৌ ক'ব নোৱাৰি কাইলৈ বা আজিৰ পৰাও তাই চেঞ্জ হৈ যাব পাৰে। কাৰণ ইহঁতি মই কৈছোঁ নহয় বহুত সোনকালে সোনকালে ইহঁতৰ বস্তুবিলাক চেঞ্জ হৈ গৈ থাকে। ইহঁতি এডজাষ্ট কৰিবৰ কাৰণে ইহঁতি নিজেও বহুতখিনি বস্তু চেঞ্জখিনি ইহঁতি নিজে লৈ লয়। গতিকে এতিয়া মানে কি হয়, এতিয়া কেইটা বাজিছে, 12টা বাজিবলৈ হ'ল, তো চৰি ভুল হৈছে, 12টা বজা বুলি নকয়, 12 বাজিবলৈ হ'ল। আৰু এতিয়ালৈকে মই আজি তাইক চাফাই কৰিব পৰা নাই, কাৰণ তাই মানে আজি আকৌ হোৱাটো অকণমান খেলিমেলি কৰিলে। তাই এনেই নৰ্মেলি ৰাতি এইকেইদিনৰ কথা কৈছোঁ দেই, এইকেইদিন বুলিয়ে ক'ব লাগিব, সদায় এনেকুৱা কৰিব বুলি মই ক'ব নোৱাৰোঁ। এইকেইদিন তাই 10টাৰ পৰা 11টাৰ ভিতৰত তাই শুই যায়, ৰাতি শুই যায়। তাৰপাছত ৰাতি যদি কেতিয়াবা সাৰ পায় 2-3 বজাত তেনেকুৱাত, আৰু কেতিয়াবা সাৰ নাপায়, ধুনীয়াকৈ শুই থাকে ডাঙৰ মানুহৰ নিচিনাই। আৰু যদি সাৰ পায় তেতিয়া লগালগ মই তাইক ফিড কৰাই দিওঁ আৰু তাই খাই খাই আকৌ টোপনি যায়গৈ, তাৰপাছত মই আকৌ আঁতৰাই দিওঁ, তাৰপৰা ধুনীয়াকৈ শুই থাকে আৰু তেনেকুৱা হয়। কিন্তু তেনেকৈ মাজত আৰু মাজে মাজে খুৱাই থাকোঁ। তাৰপাছত একেবাৰে তাই ধুনীয়াকৈ উঠে 6 বজাত তাই উঠে, সেই টাইমত মই তাইক ডাইপাৰ চেঞ্জ কৰাই দিওঁ, চেঞ্জ কৰাই আকৌ ফিড কৰাই দিওঁ, কথা শুনি আছে দে, ডাইপাৰ চেঞ্জ কৰাই ফিড কৰাওঁ, ফিড কৰাই মেলি তাৰপৰা আকৌ শুই যায় তাই, ধুনীয়াকৈ শুই যায়। তাৰপাছত কাৰণ আগতে কি হৈছিলে, অকণমান গৰম হৈ থাকোঁতে মই তাইক সেইটো টাইমত সাৰ পাওঁতে বাহিৰলৈ লৈ গৈছিলোঁ, কিন্তু এতিয়া কুঁৱলি চুলি পৰি থাকে, বহুত ঠাণ্ডা হৈ থাকে বাহিৰৰ পৰিৱেশটো, সেইটো কাৰণে বাহিৰলৈ যাবলৈ নিদিওঁ, খুৱাই বৈ আকৌ শুৱাই দিওঁ। 8:30 বজাত তাই আকৌ উঠে, উঠি পিনে সেইটো টাইমত আকৌ মই তাইক ফিড কৰাওঁ, আৰু ফিড কৰোৱাৰ পাছত দেউতাকৰ লগত অকণমান খেলে মেলে, তাৰপাছত তাই ওলাই যায়, আৰু কেতিয়াবা সেই টাইমত খেলি মেলি আকৌ টোপনি ধৰে, আকৌ শুই যায়। শুই যোৱাৰ পাছত তাই 10 বজাত একদম ধুনীয়াকৈ ফ্ৰেছ হৈ মেলি আৰু উঠি যায়। সেইটো টাইমত মই তাইক আকৌ ফিড কৰাওঁ, ফিড কৰাই মেলি তাইক চব টাইমতে মই বাৰ্পিং কৰাওঁ, আৰু মানে শুই থাকিলেতো বাৰু নকৰাওঁ, যেতিয়া মানে সাৰ পাই থাকে তেতিয়া লগালগ মই বাৰ্পিং কৰাই দিওঁ, আৰু যদি তাই শুই নাথাকে, যদি তাই বাৰ্পিং কৰাবলৈ নাপাওঁ, তেন্তে মই তাইক ৰাইট ছাইডে কাটি কৰাই শুৱাই দিওঁ। তো এনেকৈ থকাৰ পাছত 10 বজাত তাই একদম ফ্ৰেছকৈ বাহিৰলৈ উলিয়াই দিওঁ, কেতিয়াবা 8:30 বজাত ওলায়, 8:30 বজাত যদি ওলায় তেতিয়া আকৌ তাই শুৱে, আচলতে 10 বজাত আকৌ উঠে, তেনেকুৱা হয় মানে। 10 বজাত তাই ওলাই লৈ যোৱাৰ পাছত অকণমান বাহিৰত ঘূৰি ফুৰি মেলি তাই বডিটো যেতিয়া অকণমান মানে গৰম চৰম হয়, তাৰপিছত ৰ'দত মই তাইক গা ধুৱাই দিওঁ। আৰু গা ধোৱাটো মানে কি হয়, সদায় মই তাইক একদম মোৰ গা তেনেকৈ ধুৱাই নিদিওঁ, দুদিন এদিনৰ গেপত ধুৱাওঁ, আৰু যদি পূৰা ৰ'দেই হৈ থাকে, বতৰটো ভাল হৈ থাকে, তেন্তে তাইক এদিন এৰি এদিন মই ধুৱাওঁ। আৰু এতিয়াতো বতৰটো এইকেইদিন বৰষুণ দি আছে, অকণমান ঠাণ্ডা হৈ আছে, সেইটো কাৰণে মই তাইক কালিও গা ধুওৱা নাই, আৰু আজিও মই ভাবি আছোঁ যে বতাহ বহুত মাৰি আছে, গাটো চাগে নুধুৱাওঁ। তো তেতিয়া মই কি কৰোঁ, গৰম পানীত তাইৰ কোমল যি কাপোৰ আছে, কাপোৰ তিয়াই পিনি গৰম পানীত গাটো মোহাৰি দিওঁ, তেনেকৈ কৰোঁ। আৰু তাৰপাছত গা পা ধোৱাৰ পাছতেই লগালগ মই তাইক আকৌ ফিড কৰাই দিওঁ, আৰু খোৱাৰ পাছত তাই আকৌ শুই যায়। ইহঁতৰ এতিয়া আৰু কি খোৱা হোৱাই কাম। তাৰপাছত এটা কথা, গাখীৰ খোৱাৰ পাছত আচলতে মই লগালগ শুওৱা নাই, অকণমান বাৰ্পিং কৰাই মেলি তাইক খেলাই মেলি লওঁ, তাৰপৰা মেডিচিন খুৱাই দিওঁ, মেডিচিন খুৱাই মেলিহে তাৰপাছত আকৌ শুৱাই দিওঁ, তেনেকুৱা হয়। আৰু মই গাটো ধুই আহি লগালগ তাইক ফিড নকৰাওঁ, গাটো ধুই আহি মই অকণমান সময় ৰৈ লওঁ, লাইক 1/2 মই ৰৈ লওঁ, কাৰণ এতিয়া বডিটো মোৰ ঠাণ্ডা হয়, যদিও মই গৰম পানীয়ে ধুওঁ তথাপিও বডিটো ঠাণ্ডা হৈ থাকে ন, সেইটো কাৰণে 1/2 ৰোৱাৰ পাছতহে মই তাইক গাখীৰ খুৱাওঁ, আৰু খুৱাই মেলি আকৌ শুৱাওঁ তেনেকৈ। তাৰপিছত তেনেকৈ দিনটো তাই উঠা মেলা কৰি থাকে, আৰু মই প্ৰায় সঘনাই কম কমকৈ গাখীৰ খুৱাই থাকোঁ তাইক। আৰু আপোনালোকৰ এটা প্ৰশ্ন আছিলে যে মই বেলেগ কিবা খুৱাওঁ নেকি, অকল ব্ৰেষ্ট ফিড কৰোঁনে, মই এনেকৈ ফৰ্মুলা মিল্ক কেনেকৈ খুৱাওঁ। মই এতিয়ালৈকে ফৰ্মুলা মিল্ক খুওৱা নাই, আৰু মই ব্ৰেষ্ট ফিডিঙে কৰাই আছোঁ তাইক, আৰু আনি থ'ব লাগিব, খুৱাব লাগিব কেতিয়াবা যদি এমাৰ্জেঞ্চি কিবা হৈ যায়, ধৰি লওক মোৰে গা বেয়া হ'ল, মোৰে অসুখ হ'ল, বা মই ক'ৰবাত একদম এমাৰ্জেঞ্চি যাবই লাগে তেনেকুৱা চিটুৱেশ্যন হ'ল, তো তেতিয়া তাইক ফৰ্মুলা মিল্ক দিবলগীয়া হ'ব। গতিকে 1 ছেকেণ্ড, অঁ দাদা, হ্যাঁ, ভিডিঅ'টো আধা হৈ গৈছিলে, মানুহ আহি গৈছিলে, আৰু এতিয়া মই আপোনালোকক দেখুৱাইছোঁ, এয়া মই গৰম পানী লৈ লৈছোঁ, আৰু এতিয়া এইখিনি পানীতে তাইক অকণমান মোহাৰি দিম গাটো। গোটেই ৰুমৰ অৱস্থা বেয়া হৈ আছে, একদম কি কি দিও তুমি এতিয়া যজ ক'ব লাগিব এতিয়া। আৰু মই যিদিনা গা ধুৱাওঁ সিদিনা একেবাৰে মই ৰ'দত লৈ লওঁ, আৰু ৰ'দত লৈ পিনে তাইক মই ধুনীয়াকৈ প্ৰথমতে মূৰটো ধুৱাই লওঁ, ৰ'দৰ ফালে মূৰটো দি থৈ দিওঁ যাতে মূৰটো শুকাই থাকক, তাৰপাছত বাকী গাটো ধুৱাওঁ, আৰু তাৰপাছত লগালগ মই মিঠাতেল, কেঁচা মিঠাতেল সানি দিওঁ, কেঁচা মিঠাতেল কিন্তু কেতিয়াও বুকুত নিদিব দেই, মিঠাতেল বুকুত দিব নালাগে, মই বুকুত নিদিওঁ, ভৰি হাত মালিচ কৰি দিওঁ। তাৰপাছত ৰ'দতে অকণমান কাপোৰ পিন্ধাই মেলি, আচলতে বাহিৰতে মই বেড এখন লৈয়ে লৈছোঁ, আপোনালোকক দেখুৱাইছিলোঁ, তাতে পিন্ধাই মেলি ৰ'দত অকণমান দেৰি তাইক থৈ তাৰপাছতে ভিতৰত আহোঁ, কাৰণ কেলেই মানে এতিয়া ঠাণ্ডা যিহেতু পৰিৱেশ আৰু ৰ'দৰ তাপটো পাব লাগিব সেইটো কাৰণে। গতিকে আগবেলাখিনি তাই তেনেকৈয়ে থাকে, তাৰপাছত পাছৰখিনি বাৰু মই আকৌ কৈ যাম, এতিয়া মই তাইক এয়া চাফা কৰাই লওঁ দেই, সিহঁতে আমনি কৰিব। জিউক গা পা ধুৱালোঁ, এতিয়া জিউ যাব ককাকৰ ওচৰলৈ, তাৰপাছত মই যাম পাকঘৰলৈ,
ককাকে তাইক অকণমান দি ৰ'দত থ'ব। তাৰপিছত আকৌ যেতিয়া ককাকে ভাত খাবলৈ হ'ব তেতিয়া মই দৌৰি ল'ম, অকণমান আকৌ ফিট কৰাই ল'ম। তাৰপাছত আকৌ আমি খোৱা টাইমত ককাকৰ ওচৰত দিম, তাই সেই টাইমত আচলতে শুয়ে যায় আৰু খাই লৈ যে তেনেকুৱা নিচিনা হয়। এতিয়া তাই ককাকৰ ওচৰত যাব। এইবোৰ মোৰ খানা বনাই বনাই জ্বলি মেলি হাতৰ অৱস্থা বেয়া হৈ আছে অ'। আজি বতৰটো সেমেকা, অকণমান ৰ'দ দিছে, আকৌ অকণমান ৰ'দটো সোমাইছে, তেনেকুৱা হৈ আছে। তথাপি ককাকে জিউক লৈ ৰ'দ বিচাৰি বিচাৰি ঘূৰি ফুৰিছে। তাৰপাছত এয়া দেখিছে নহয়, ভৰিৰে ধান মাৰি আছে তাই। আমাৰ আজি মৰণা এনেকৈ ট্ৰেক্টৰ দি মৰা হোৱা নাই আৰু। তাৰপাছত মই ভাবিছিলোঁ কিবা বনাওহি বুলি, কিন্তু মায়ে বহুতখিনি বস্তু বনাই থৈছে, সেইটো কাৰণে মই অকণমান চাহ একাপ বোলো খাই লওঁ। কিন্তু আজি মাছ বনাইছে, মই মানে মাছ খাওঁনে নাখাওঁ নিচিনা হৈ আছোঁ, সেইটো কাৰণে চাওঁচোন বাৰু কি কৰোঁ। চাহকাপ প্ৰথমতে খাই লওঁ। চাহ খাই ল'লোঁ, মায়ে মাছৰ জোল বনাই থৈছিলে। আজি বতৰ ঠাণ্ডা কাৰণে মাছৰ জোল খাবলৈ ইমান মন যোৱা নাই, সেইটো কাৰণে মই অকণমান দালি ইয়াতে পাতি দিছোঁ। তাৰপাছত বুট আলু ভাজিব খুব ভাল পাওঁ, বুট আলু ভাজিব। আৰু এইখিনিতে মোৰ মনত পৰিছে আপোনালোকৰ পৰা প্ৰায় আহি থকা মোৰ এটা প্ৰশ্ন হৈছে যে মই অপাৰেশ্যনৰ কিমান দিনৰ পাছত টেঙা খাইছোঁ, মাছ মাংস খাইছোঁ, এনেকুৱা ধৰণৰ। কিন্তু মোৰ প্ৰশ্নৰ উত্তৰটো হৈছে যে আমাৰ প্ৰত্যেকৰে বডিবোৰ বেলেগ বেলেগ হয়। মোৰ বডিটোৱে আজি কিবা এটা বস্তু যদি লৈছে, কাৰোবাৰ বডিটোৱে নল'বও পাৰে, বা কাৰোবাৰ বডিটোৱে এইটো বস্তু লৈছে, মোৰ বডিটোৱে নল'বও পাৰে। মই কিমানটো ষ্ট্ৰং হয় সিমানটো বেলেগ এজন নহ'ব পাৰে, বা বেলেগ এজন যিমান ষ্ট্ৰং হয় মই সিমানটো ষ্ট্ৰং নহ'বও পাৰোঁ। সেইটো কাৰণে আমি মই আপোনালোকৰ ওচৰত এতিয়া মই ক'বহে পাৰিম যে মই এইকেইটা বস্তু খাইছিলোঁ, এনেকৈ ফ'ল' কৰিছিলোঁ, কিন্তু মই আপোনাক এইটো ক'ব নোৱাৰোঁ আপোনালোকক যে মই খোৱাটো আপোনালোকে খাব পাৰিব বুলি। কাৰণ প্ৰত্যেকৰে ক্ষেত্ৰত প্ৰত্যেকটো বস্তু বেলেগ বেলেগ হয়। সাধাৰণ বস্তু, সাধাৰণ কথা, জ্বৰ এটা হ'লে চাবচোন কিছুমানৰ বহুত দিনলৈকে জ্বৰ হৈয়ে থাকে আৰু কিছুমানৰ পটককৈ ভাল হৈ যায়, বা কিছুমানৰ জ্বৰ চৰ্দি খুব কম হয় নহয় আৰু কিছুমানৰ বহুত বেছি হয়। গতিকে আমাৰ প্ৰত্যেকৰে স্বাস্থ্যক লৈ পিনে আমি মানে পটককৈ এটা কথা কৈ দিব নোৱাৰোঁ যে এইটো আপুনি খাব, এইটো আপোনাক চুট নকৰিবও পাৰে, বা মোক আপুনি ক'লে এইটো খাবা কিন্তু এইটো মোক চুট নকৰিবও পাৰে, তেনেকুৱা ধৰণৰ কথা। গতিকে মই যেতিয়া প্ৰেগনেঞ্চি যেতিয়া মোৰ অপাৰেশ্যন হ'ল, অপাৰেশ্যন হোৱাৰ পাছতো তেনেকৈ হেৰি দিয়ে, খিচিৰি তেনেকুৱা দিয়ে। তাৰপাছত যেতিয়া মোক ক'লে যে এতিয়া মানে নৰ্মেল ভাত খাব পাৰিবা, কিন্তু মছলাজাতীয় বস্তু নহয়, নৰ্মেল এনেকুৱা ভাত খাব পাৰিবা, মছলাজাতীয় বস্তু নাখাবা, তেনেকৈ যেতিয়া ক'লে তেতিয়া মোক লগত এপিচ কেণ্টিনৰ পৰাই টেঙাও পঠিয়াইছে। কাৰণ তেওঁলোকে জানে কোনগৰাকী ৰোগীক কাৰ কি হৈছে আৰু তেনেকুৱা কি দিব লাগিব, আৰু তেওঁলোকে গম পায় মোৰ কি হৈ আছে আৰু তেনেকুৱা টেঙা দিছে। আৰু টেঙা খোৱা যায় সেইটো প্ৰত্যেকে আমি জানোৱেই যে আমি অপাৰেশ্যন হোৱা বা কটা চিঙাত আমাক কাটিনি মোৰলৈ যথেষ্ট সহায় কৰে। আৰু পিছত গম পাইছোঁ বেলেগ টেঙাও খাব পাৰে বাৰু। তো প্ৰথমতে মই বেলেগ টেঙা বাৰু খোৱা নাই, গতিকে সেয়াই খাইছোঁ। তাৰপাছত হস্পিটেলত পৰা মই ছয় নম্বৰ দিনাখন আহিছোঁ। ছয় নম্বৰ দিনাখন আহি মই ধুনীয়াকৈ দালি ভাত, তাৰপাছত এপিচ ফ্ৰাই মাছ খাই কমকৈ থকা, তাৰপাছত শুকলতি এনেকৈ খাইছোঁ, মোৰ এতিয়া মনত আছে। আৰু মই যিদিনাখন ঘৰলৈ আহিছোঁ সিদিনাখন মই ডক্টৰ সুধি আহিছোঁ আমি যে কি খাব পাৰি। এতিয়া ডক্টৰে কৈছে যে আগৰ নিচিনা চব খাব পাৰা এতিয়া, তেনেকৈ বুলি ক'লে। তেওঁ ক'লে যে মাছ বিচৰাৰ কথা গ'ল তেনেকৈ। তথাপিও মই কি কৰিলোঁ, একমাহলৈকে ধৰি লওক মাছ মাংসটো একেবাৰে কমকৈ খালোঁ, যিটো জাল দিয়া নিয়মত পটককৈ অকণমান খাইছোঁ, এপিচ দুপিচ খাইছোঁ তেনেকৈ আৰু, বাকী তেনেকৈ ইমান খোৱা নাই। কিন্তু লাহে লাহেকৈ কি হ'ল, একমাহো নহয় 10-15 দিনৰ পাছত লাহে লাহেকৈ মই কিছুমান বস্তু খাবলৈ আৰম্ভ কৰিলোঁ কম কম পৰিমাণত। কাৰণ এটা কথা মানে মই যদি তেতিয়া নাখালোহেঁতেন, মই এতিয়ালৈকে সেই বস্তুটো মোৰ বডিটোৱে নল'লেহেঁতেন, সেইটো মানে মোৰ ধাৰণা। গতিকে মই তেনেকৈ খালোঁ আৰু মোক একো অপকাৰ নকৰিলে। তাৰপাছত যেতিয়া মই এমাহৰ পাছত ডক্টৰৰ ওচৰলৈ গ'লোঁ চেকআপত, তেতিয়া মোক মই ডক্টৰক সুধিলোঁ যে মানে মই আচলতে মোক ফুটকা খাব মন গৈছিলে, সেইটো কাৰণে মই ডক্টৰক সুধিলোঁ যে মই চব বস্তু খাব পাৰোঁনে নোৱাৰোঁ, কিবা বাছ বিচাৰ আছে নেকি। তেতিয়া মোক ডক্টৰে লগালগ কৈছে যে কিয় মই তোক, তেওঁ মানে তয় তয়কে কয়, মই আপোনালোকক আগতেও কৈছোঁ নহয় কুশল ডেকা ছাৰ মানে মোৰ একদম ভগৱান নিচিনা হ'ল আৰু মোৰ কাৰণে। তেওঁ মোক ক'লে যে মই তোক আগতে কৈছিলোঁ নেকি কিবা বাছ বিচাৰ কৰি পেলাই, কিবা বাছ বিচাৰ কৰি খাইছ নেকি। মই কৈছোঁ নাই নাই মই খায়ে আছোঁ চব। কৈছে নাই একুৰা তাই ভৰাই ভাত খাবি, মানুহে কয় বোলে কম কমকৈ খাব লাগে, এইটো খাব লাগে, সেইটো নহয়। প্ৰেগনেঞ্চি টাইমত কম কমকৈ সঘনাই এইটো খাবলৈ দিছিলোঁ, এতিয়া তই পেট ভৰাই ভাত খাবি, কাৰণ তই খালেহে বেবীয়ে পাব, তই খালেহে বেবীক তই দিব পাৰিবি, তই যদি কমজোৰ হৈ যায় তই বেবী কেনেকৈ খোৱাবি, তেনেকৈ ক'লে। আৰু মই কেতিয়াবা পূৰা পেট ভৰাই ভাত খাই আছোঁ, এতিয়া সকলো খাইছোঁ, হাঁহ মাংস, কুকুৰা মাংস, যি মাংস খাওঁ, গাহৰি চাহৰি চব খাইছোঁ। অঁ প্ৰথম কেইদিনত অপাৰেশ্যন হোৱাৰ প্ৰথম কেইদিনলৈকে মই তেলি বস্তু খোৱা নাছিলোঁ, কিবা কিবি খোৱা নাছিলোঁ, সেইটো বেলেগ কথা। কিন্তু এতিয়া মই চবেই খাওঁ, আৰু যেতিয়া মোক টেঙা খোৱা কিবা খোৱা দেখি মানুহে কৈ এইটো নাখাবা সেইটো নাখাবা, তো মোৰ এটাই কথা যে মই ডক্টৰক সৰু কৰি আহিছোঁ। কাৰণ সেয়ে মোৰ 9 মাহৰ যিটো জাৰ্ণি হয়, সেই 9 মাহৰ জাৰ্ণিটো মোক ডক্টৰে স্মুথ কৰাই দিলে। মই যদি ওচৰৰ মানুহৰ কথা শুনিলোহেঁতেন, কাৰোবাৰ কথা শুনিলোহেঁতেন, তেন্তে মানে মোৰ কাৰণে অসুবিধা হ'লহেঁতেন। কাৰণ কিয়,
ডক্টৰে মোৰ বডিটো চেকআপ কৰিছে, মোৰ বডিতে কি ল'ব পাৰে কি নল'ব পাৰে কি প্ৰব্লেম আছে এইখিনি ডক্টৰে মোক চাইছে আৰু সেইটো অনুপাতে তেওঁ মোক খাবলৈ দিছে। ওচৰৰ মানুহে বা কোনোবাইতো নাজানে মোৰ বডিত কি হৈ আছে কি নাই। গতিকে প্ৰত্যেকৰে প্ৰেগনেঞ্চি জাৰ্ণিটো বহুত বেলেগ আৰু বাচ্ছা হোৱাৰ পাছৰ যিটো জাৰ্ণি হয় সেইটো জাৰ্ণি বহুত বেলেগ হয়। গতিকে আমি আনৰ কথা মোৰ কথাও আপোনালোকক শুনিবলৈ পোৱা নাই, কাৰণ কেলেই মই ডক্টৰক ফোন কৰিছোঁ, আপোনালোকৰ যিজন ডক্টৰ হয় আপোনালোকে তেওঁক ফোন কৰক আৰু তেওঁ যিটো খাবলৈ কয় সেইটোহে খায়। আৰু যদি কৈছে আপোনাৰ কাৰণে এইটো টেঙাহে বেয়া এইটো বেয়া সেইটো তেন্তে আপুনি কেতিয়াবা খাব, মোক কোৱা নাই গতিকে মই খাইছোঁ, কাৰণ চাগে মোৰ বস্তুটো সেইটো ল'ব পাৰে তেওঁ গম পাইছে সেইকাৰণে কৈছে। গতিকে সেইটোৱে কথা, মই কাকো ক'বলৈ নাযাওঁ যে মই এইটো খাইছোঁ কাৰণে আপুনি খাব পাৰে বুলি, মই কিন্তু যিখিনি খাইছোঁ সেইখিনিহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, কাৰণ যিহেতু এইটো প্ৰশ্ন মোলৈ বাৰে বাৰে আহি থাকে সেইটো কাৰণেহে মই কৈছোঁ। আৰু মই ডক্টৰৰ কথাই শুনিম, কাৰণ মই বাৰে বাৰে কৈছোঁ যে মোক ডক্টৰে মোৰ নমাহৰ জাৰ্ণিটো স্মুথ কৰি দিলে, তেওঁৰ মতে মই এক টু জেড চলিলোঁ, কি খাব লাগে কি খাব নালাগে সিহঁতক খাব নালাগে এইটোৱেই কোৱা নাই, প্ৰত্যেকটো বস্তুৱে খাব দিছে, তেনেকৈয়ে মই খাইছিলোঁ প্ৰত্যেকটো বস্তুৱেই। বহুতেই মোক কৈছিলে যে এইটো খাব নালাগে সেইটো খাব নালাগে, কিন্তু ডক্টৰে চব খাব দিছিলে কম কম পৰিমাণে, আৰু মই কম কম পৰিমাণে চব বস্তু খাইছিলোঁ আৰু সেইটো কাৰণে মোৰ জাৰ্ণিটো বা স্মুথ হ'ল। আৰু এতিয়াও মই ভাবোঁ মানে ভগৱানৰ কৃপাত মই এতিয়া আগৰ অনুভূতিটা যদি হৈ পৰিছোঁ বুলি মই নিজে ভাবোঁ। আৰু এটা কথা দিলোঁ, যিমান যি হ'লেও নিজৰ মনৰ শক্তিটো বহুত বেছি লাগে মানুহক, মই মনৰ পৰা আচলতে মই নিজকে নিজে ষ্ট্ৰং বুলিয়ে ক'ম, মই ভাবোঁ যে মই ষ্ট্ৰং হ'বই লাগিব কাৰণ মোৰ ছোৱালীজনীৰ মাক হয় এতিয়া, গতিকে মই নিজৰ মনটো যেনেকৈ ডাঠ কৰি ৰাখোঁ, মই যদি মোৰ অপাৰেশ্যন হ'ল মোৰ বিষ সিঁচি এইবিলাক ভাবি থাকোঁ যাতে যিও তেনেকুৱা ডিপ্ৰেশ্যনত যাবগৈ, গতিকে মই যিমান ফুটি থাকিম তাইক ইমান ফুটি থাকিব, সেইটো কাৰণে মই ফুটিটা ছোৱালী এনেকৈ খাই গৈ আছোঁ। গতিকে সেইটোৱে কথা, এইখিনি বস্তু মই এনেকৈ খাইছোঁ, আপোনালোকৰ কিবা যদি কচোন যে আপোনালোকে লগালেও নিজৰ ডক্টৰক সুধিব যে মোৰ বডিটো এইটো বস্তু ল'ব পাৰে নে নোৱাৰে, আগৰ ভিডিঅ'টোত মানে ভইচটো একদম কিবা টেংটিঙীয়া নিচিনা আহিলে ন, কিন্তু মই আচলতে কি হ'ল ইমানখিনি কথা ক'লোঁ আকৌ এবাৰ ৰিশ্বুট কৰিবলৈ মন নগ'ল আৰু, কথাবিলাক এবাৰেই আহে নহয় ফ্ল'টোত আহি গ'ল আৰু তাৰপিছত আকৌ কৈ নাথাকোঁ আৰু একো নাই আপোনালোকে শুনি ল'ব তেনেকৈ। বাৰু মানে কি হয়, আপোনালোকে কৈছিলে যে মোৰ ভইচটো বহুত কমকৈ আহে, মই সৰুকৈ কথা কওঁ কাৰণে সেইটো কাৰণে স্পীকাৰ এটা ল'ব, মই স্পীকাৰ এটা ল'লোঁ, স্পীকাৰটোৱে কেতিয়াবা বৰ ধুনীয়াকৈ ভইচটো আহে, মই আচলতে নাজানো ডিষ্টেঞ্চটো চাগে মিলাব জনা নাই, মই কোনটোত ক'লে বেছি ভাল আহিব তেনেকুৱা হৈছে। আপোনালোকে তথাপিও মোক ক'বচোন কিবা ভাল মানে স্পীকাৰৰ কিবা লিংক আছে যদি মোক দিবচোন, ক'ত এভেইলেবল আছে কি নাই মোক সেইবিলাক ক'বচোন দেই। আৰু এতিয়া মানে মোক কথা এটা মনত পৰিছে, অঁ আপোনালোকে সুধিছিলে যে জিউক মই কি টাইপৰ ইউজ কৰোঁ, জিউক নৰ্মেলি বজাৰত যি এভেইলেবল থাকে পেম্পাৰ্ছ হাগিজ তেনেকুৱাবিলাকে মানে সেইবিলাকে মই ইউজ কৰোঁ, বেলেগ একো নাই। আৰু তাইক মই জন্ম হোৱাৰ 21 দিনৰ পাছৰ পৰাহে আচলতে সেইবিলাক মই ইউজ কৰিছোঁ, বা মই আপোনালোকক আগতে এটা ভিডিঅ'ত কৈছোঁ চাগে ন, ক্ৰীম চ্ৰীম এইবিলাক যি যি আছে চব মই 21 দিনৰ পাছৰ পৰাহে কৰিছোঁ, কাৰণ তাইক বেবী ডক্টৰ আৰু বেবী নাৰ্ছে কৈ পঠিয়াইছিলে যে 21 দিনৰ পাছতহে এইবিলাক তাইক দিব, সেইটো কাৰণে মই 21 দিনৰ পাছত দিছোঁ। আৰু মানুহে কয় যে কি কয় অকণমান ৰঙা পৰি যায় কিবা হৈ যায় হাগিজ লগালে, হয় বহুতৰ হয় আৰু গৰম দিনত যে হয় জিউৰো হৈছিলে, কিন্তু তাইক মানে মই তাইক ডক্টৰে বডি লোচন এটা দিছিলে আৰু সেই বডি লোচনটো মই মানে তাইক যেতিয়া হাগিজ অঁতৰা বা চাফা কৰোঁ সেইটো টাইমত মই তাইক আকৌ এবাৰ ধুনীয়াকৈ ধুই মেলি লগাই দিওঁ, ক্ৰীম লগোৱাৰ পাছত আকৌ হাগিজটো পিন্ধাওঁ, সেইটো কাৰণে তাই এতিয়ালৈকে তেনেকুৱা একো হোৱা নাই, ধুনীয়াকৈ আছে স্মুথ হৈ আছে স্কিনটো। আৰু এতিয়া মই আচলতে বডি লোচনটোৰ নামটো ক'বলৈ অকণমান বেয়া পাইছোঁ, কাৰণ কেলেই প্ৰত্যেকৰে স্কিনত শ্বুট কৰে নে নকৰে মই কৈ দিম, আকৌ আপোনালোকে লগোৱাই দিব যদি শ্বুট নকৰে তেতিয়া বেয়া হ'ব নহয়, সেইটো কাৰণে আপোনালোকেতো বেবী থকাসকলে বেবী ডক্টৰৰ ওচৰত গৈয়ে থাকে, সুধি ল'ব তেওঁলোকে কিবা যিটো মানে কয় সেইটোৱে লগাই দিব, মানে মুঠতে স্কিনটো ময়শ্চাৰাইজ হৈ থাকিব লাগে আৰু, বেছি কিবা হৈ গ'লে আচলতে ৰেচেছ হৈ যায় গুটি গুটি উঠি যায়, মই সেইটো কাৰণে যিমানবাৰ তাই পটি কৰে তাই পেচা কৰে মই যেতিয়াই চাফা কৰোঁ তেতিয়া মই চাফা কৰি মেলি ধুনীয়াকৈ ক্ৰীম লগাই দিওঁ, সেইটো কাৰণে সেই অসুবিধাটো মই পোৱা নাই। আজি মই ভিডিঅ'টো য'ত ত'ত টুকুৰা টুকুৰিকৈ লগাই এটা ভিডিঅ' হৈছে বুলি কৈছোঁ যে মানে কি হ'ল, মোৰ কাম কৰি থাকোঁতে পটককৈ প্ৰশ্নবিলাক মনত পৰিছে বা ফটককৈ ফোনটো চাওঁতে অঁ এইটো প্ৰশ্নৰ উত্তৰ দিব লগা আছে তেনেকৈ মনত পৰিছে আৰু লগালগ মই শ্বুট কৰিবলৈ লৈছোঁ আৰু তেনেকুৱা হৈছে। তো আৰু এটা প্ৰশ্ন আছিলে যে ইমান সোনকালে অপাৰেশ্যন হোৱাৰ পাছতো এজনী ছোৱালীৰ মাক হৈ আপুনি ইমান এক্টিভ কেনেকৈ হৈ আছে, গতিকে মই এটাই কথা ক'ম, এক্টিভ হৈ থকাটো আছিলে সেইটো একদম সম্পূৰ্ণ নিজৰ মনৰ ওপৰত কথা, মনৰ জোৰটো মানুহৰ যদি থাকে নহয় তেন্তে মানুহে যিকোনো কাম কৰিব পাৰে। আৰু এটা কথা হৈছে যে আমি ভাবি লওঁ যে মানে প্ৰেগনেঞ্চিত একদম মানে অৱস্থা নাইকিয়া হৈ যোৱা একেবাৰে অপাৰেশ্যন হোৱাৰ পাছত বা প্ৰেগনেঞ্চিৰ 9 মাহত একদম লেবেজান হৈ যোৱা সেইটো আচলতে নহয়, মানে কি হয়
আমাৰ মৰ্নিং ছিকনেছ থাকে, বমি হয়, মূৰ ঘূৰাই, বিষ হয়, কিবা হয়, বহুত কিবা কিবি থাকে। কিন্তু আমাৰ যে মনত এটা হেঁপাহ থাকে নতুন আলহীক লগ পোৱাৰ, আৰু নতুন আলহীগৰাকীক লগ পোৱাৰ পাছত মনত যিটো মানে আনন্দ থাকে, কেনেকৈ এতিয়া পিছৰ ফেজটো কেনেকৈ তাইক বা তাক ডাঙৰ কৰিব পাৰি, সেই বস্তুখিনি আমাৰ মাইকী মানুহৰ আচলতে আমি নভবাকৈ আমাক বহুত বেলেগ এটা জোৰ ভগৱানে দি পঠিয়াইছে। মই সেইটো মানে পাৰ্চনেলি মই বিলিভ কৰোঁ, মানে প্ৰত্যেকগৰাকী মহিলা এজন মতা মানুহতকৈ বহুত বেছি শক্তিশালী হয় এইটো ক্ষেত্ৰত। মানে যিটো লেবাৰ পেইন হয় সেইটো এজন পুৰুষে কল্পনাও কৰিব নোৱাৰা এটা পেইন হয়। চিজাৰিন হ'ল বুলি মানুহে যে কয় তই ক'ত বুজি পাবি চিজাৰিনহে হৈছে, কিন্তু চিজাৰিনৰ বিষটো অপাৰেশ্যন হোৱাৰ পাছত যেতিয়া আপোনাৰ এনাস্থেছিয়াৰ আপোনাৰ জালটো যাবগৈ তাৰ পাছৰ বিষখিনি, গতিকে সেই যিটো ফেজ হয় নহয় মানে প্ৰেগনেঞ্চিৰ টাইমৰ আৰু সেই অপাৰেশ্যনৰ, সেই বস্তুখিনিৰ লগত যুঁজিবৰ কাৰণে মাইকী মানুহ এগৰাকীক বা মহিলা এগৰাকীক ভগৱানে ওপৰৰ পৰাই ষ্ট্ৰং কৰি পঠিয়াইছে আৰু এটা বেলেগ ধৰণৰ জোৰ মানে দিছে, যিটো জোৰৰ কাৰণে মাইকী মানুহ এগৰাকীয়ে ইমান আটাইতকৈ ডাঙৰ কষ্ট হয়, এইটো পৃথিৱীৰ আটাইতকৈ ডাঙৰ কষ্ট হয় আৰু এই কষ্টটো হেলাৰঙে পাৰ কৰিব পাৰে। আৰু মই যে এক্টিভ হৈ আছোঁ সেইটো মই মোৰ মনৰ জোৰত, জিউৰ মুখৰ হাঁহিখনৰ কাৰণে মই এক্টিভ হৈ আছোঁ। আৰু এটা কথা মই আপোনালোকক কৈ দিওঁ, আপোনালোকে প্ৰেগনেঞ্চিটোক বেমাৰ বুলি নাভাবিব, প্ৰেগনেঞ্চিটো বেমাৰ নহয়, প্ৰেগনেঞ্চিটো এটা নহয় বৰ ধুনীয়া মানে ফেজ হয় লাইফৰ, ইটছ এ ভেৰি বিউটিফুল ফেজ অফ আৰ লাইফ, আমি সেইটো এনজয় কৰিব লাগে। আমাৰ বিষ থাকিব, কিবা থাকিব, কিন্তু আমি তাৰ মাজতে হাঁহিবলৈ শিকিব লাগিব। সেই বিষটোৰ মাজত আমাৰ বেলেগ এটা আশা সোমাই থাকে, তাৰ পাছত আনন্দ সোমাই থাকে, বহুত কিবা কিবি সোমাই থাকে, গতিকে সেই বস্তুখিনি এগৰাকী মাক হোৱাৰ পাছত সেই বিষখিনি পাহৰি যোৱা হয়। কিয় ইমান ডাঙৰ এটা বিষ আমাৰ লগালগ ভাল লগা নিচিনা হৈ যায়? কাৰণ যেতিয়া আমি হাতত আমাৰ কণমানিটো যেতিয়া হাতত পৰি যায় তেতিয়া আমি গোটেই বস্তুখিনি পাহৰি যাওঁ। আচলতে অকণমান ইম'শ্যনেল হৈ যোৱা হয় কিছুমান কথা কওঁতে, কিন্তু সেইটোৱে কথা, আমাৰ মাইকী মানুহখিনিক আচলতে বৰ বেলেগ এটা জোৰ দি ভগৱানে পঠিয়াইছে আৰু সেইটো কাৰণে আমি এক্টিভ হৈ থাকোঁ। মই বুলি নহয় প্ৰত্যেকগৰাকী মা, চাবচোন কিন্তু যদি কোনোবাই ভাবি আছে যে কোনোবা প্ৰেগনেণ্ট হৈ আছে যে কেনেকৈ যাব কি হ'ব, মই আপোনালোকক এটাই কথা ক'ম, একদমেই নাভাবিব সেইটোৰ বিষয়ে, যি হ'ব সময়ত হৈ গৈ থাকিব, ভগৱানে সেইটো টাইমত বেলেগ এটা জোৰ দিব মনত। আৰু কেতিয়াও যদি আপোনালোকে চি ছেকশ্যন কৰাব বিচাৰিছে আগতে কেতিয়াও সেই ভিডিঅ' চিডিঅ' একদমেই নাচাব, মই কেতিয়াও চোৱা নাছিলোঁ। আৰু সেই বস্তুটো মোক আচলতে অমৃতা বা অমৃতা গগৈ বাই মোক চাজেষ্ট কৰিছে যে কেতিয়াও নাচাবি ভিডিঅ' চিডিঅ', আৰু মই চোৱাও নাছিলোঁ, কাৰণ সেইবিলাক চাই মেলি ভয় খাই মনত ভয় ভাৱ এটা সোমোৱাই অপাৰেশ্যনৰ টাইমত তাত বহুত বেছি বেলেগ ইম্পেক্ট কৰিব পাৰে, গতিকে সেইকাৰণে সেইবিলাক নাচাব। আৰু এক্টিভ এনেকৈ হৈ আছোঁ একদম মনৰ জোৰত, ঘৰখনৰ ছাপৰ্টত, আৰু একদম জিউৰ মুখখনৰ কাৰণে, জিউৰ মুখখন দেখিলে একদম চব পাহৰি যাওঁ আৰু, গতিকে তেনেকৈ এক্টিভ হৈ আছোঁ। গতিকে আজিৰ ভিডিঅ'টো আছিল ইমানেই, আৰু দীঘল নকৰোঁ, অলৰেডি বহুত বেছি দীঘল হৈ গ'ল, আৰু কেইটামান অংশ মিলাম বুলি ভাবিছিলোঁ কিন্তু আপোনালোকে চাই চাই ব'ৰ হৈ যাব নহয়, সেইটো কাৰণে ইমানটোতে ৰাখিছোঁ, লগ পাই আছোঁ নেক্সট ভিডিঅ'ত, বাই বাই, লাভ ইউ অল। ভিডিঅ'টো শেষ হ'ল, কিন্তু শেষত আৰু এটা কথা মই কৈ দিওঁ, ইয়াতে আকৌ বহুত মই কমেণ্টো পাওঁ, যিসকলে উভতি উভতিও কিছুমানে ধৰে নহয় আকৌ কথাবিলাকত, সেইটো কাৰণে তেওঁলোকৰ কাৰণেও মই কৈ দিছোঁ, মই যে ক'লোঁ যে চব খাব পাৰি, চব খাইছোঁ, তাৰমানে এইটো নহয় যে যিটোৱে মোক অপকাৰ কৰে বা যিক অপকাৰ কৰে তেনেকুৱা বস্তু মই নাখাওঁ। যিকেইটা বস্তু খাব নালাগে আমি সেইকেইটা বস্তু নাখাওঁ, যিকেইটা খাব লাগে, যিকেইটা মোৰ স্বাস্থ্যৰ কাৰণে ভাল আৰু জিউৰ কাৰণে ভাল সেইকেইটা বস্তু খাই আছোঁ। গতিকে আপোনালোকে বুজাসকলেতো বুজিব, আৰু কিছু সংখ্যকে আকৌ এনেই ধেমালি কৰিবলৈ চাগে কমেণ্টত আকৌ লিখি দিয়ে নহয় চব মানে কি এইটো খাব লাগে নেকি সেইটো লাগে তেনেকুৱা নিচিনা হয় নাই, গতিকে মই কি কৈছোঁ সেইটো আপোনালোকে হয়তো বুজি পাইছেই। এনেকুৱাটো নহয় যে আপুনি চব খাব পাৰি মানে আপুনি ফ্ৰিজৰ পানী এইখিনি খাই দিব এই ঠাণ্ডাত, সেইটো আপোনাৰ কাৰণেও অপকাৰ কৰিব আৰু আপোনাক অপকাৰ কৰা মানে জিঅ' কষ্ট, মানে নিজৰ জিঅ' বুলিয়ে কৈছোঁ, নিজৰ বাচ্চাইও কষ্ট পাব, গতিকে সেইটো কথা মই ক্লেৰিফাই কৰি দিলোঁ, বাই বাই।